নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ। আগন্তুক 32 চাকৰিৰ বাবে আমি প্ৰিপাৰেশ্যন কৰিম, য'ত আমাৰ প্ৰথমতে আসাম হিষ্টৰী ছিৰিজটো আমি আপলোড কৰিম। অসম হিষ্টৰীৰ আমি প্ৰায় 1000 কুৱেশ্যন আমি ডিছকাশ্যন কৰিম, যিবিলাক কুৱেশ্যন আমাৰ অসম গভৰ্ণমেণ্টত লাষ্ট যোৱাবাৰ 10 বছৰৰ পৰা আহি থকা প্ৰশ্নসমূহ, গ্ৰেড 3 গ্ৰেড 4 গোটেইখিনি পদৰ বাবে আমাৰ কুৱেশ্যনসমূহ, খুব কমন কুৱেশ্যন, যিবিলাক কুৱেশ্যন প্ৰতিখন পেপাৰতে আহি থাকে, সেই বাৰে বাৰে কুৱেশ্যনসমূহ আমি আলোচনা কৰিম। আজি প্ৰথম কুৱেশ্যনটো লৈছোঁ, অসম চুক্তি স্বাক্ষৰ কৰাৰ সময়ত ভাৰতৰ প্ৰধানমন্ত্ৰী কোন আছিল? যেতিয়া আমাৰ অসম চুক্তি স্বাক্ষৰ কৰা আছিল, সেই সময়ত ভাৰতৰ প্ৰধানমন্ত্ৰী কোন আছিল সেইটো সুধিছে, আৰু ইয়াৰ অপশ্যনটো হ'ব ৰাজীৱ গান্ধী। মনত ৰাখিব, খিলাধাৰীঘাটৰ সন্ধিত কোনে মোগল পক্ষক প্ৰতিনিধিত্ব কৰিছিল? যি আমাৰ খিলাধাৰীঘাট যুদ্ধ আছিল, সেই যুদ্ধৰ সময়ত মোগল পক্ষক কোনে প্ৰতিনিধিত্ব কৰিছিল সেইটো সুধিছে, আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে মীৰ জুমলা। ঐতিহাসিক দাণ্ডী মাৰ্চত অংশগ্ৰহণ কৰা একমাত্ৰ অসমীয়া কোন আছিল? যি আমাৰ ঐতিহাসিক দাণ্ডী মাৰ্চ আছে, সেই দাণ্ডী মাৰ্চত অংশগ্ৰহণ কৰা একমাত্ৰ অসমীয়া কোন আছিল? আৰু তেওঁ আছিল লীলাধৰ বৰুৱা। মোষ্ট কমন কুৱেশ্যন, মনত ৰাখিব। আৰু আমাৰ অসম চৰকাৰৰ যি গ্ৰেড 3 গ্ৰেড 4 লেভেলৰ এক্সাম হ'ব, নিয়োগ সহায়িকা বুলি আমাৰ এখন ইবুক আছে, যিখন ইবুক আমাৰ যোৱাবাৰ যি আমাৰ এডিআৰ এক্সাম হৈ গ'ল, তাত যথেষ্ট সংখ্যক কমন পৰিছে, প্ৰায় 90% কমন পৰিছে। আৰু সেই ইবুকখনৰ পৰা অসমৰ ছাত্ৰ ছাত্ৰীসকলে এতিয়া চাকৰি লাভ কৰিবলৈ সক্ষম হৈছে আৰু চাকৰি কৰি আছে বৰ্তমান তেখেতসকলে। আৰু এই ইবুকখনত আমাৰ প্ৰায় 10 বছৰৰ গ্ৰেড 3 গ্ৰেড 4 কুৱেশ্যনসমূহ আপলোড কৰা হৈছে, গতিকে আপোনালোকে দেৰি নকৰি আজি এই ইবুকখন কিনক। আমাৰ ডিছক্ৰিপশ্যনত লিংক আছে, বা আমাৰ কণ্টেক্ট কৰিলে আপুনি এই ইবুকখন লাভ কৰিব পাৰিব। ডিছক্ৰিপশ্যনত যিকোনো এটা ফোন নম্বৰত আপোনালোকে কণ্টেক্ট কৰিলে এই ইবুকখন লাভ কৰিব পাৰিব। ধন্যবাদ। আমি 4 নম্বৰ কুৱেশ্যনটোলৈ গৈছোঁ, যাৰ নহয় কাৰ ৰাজত্বকালত কছাৰী ৰাজ্য সম্পূৰ্ণৰূপে আহোমে দখল কৰিছিল। ইয়াতো অপশ্যন আছে যে কাৰ, মানে সুধিছে যে কাৰ ৰাজত্বকালত কছাৰী ৰাজ্য সম্পূৰ্ণৰূপে আহোমৰ দখলত কৰিছিল, আৰু সেইজন মানুহ আছিল ৰুদ্ৰসিংহ। ৰুদ্ৰসিংহৰ দিনতেই ৰাভা ৰাজত্বকালতেই হৈছিল। নেক্সট কুৱেশ্যন, সংস্কৃত শিলালিপিত নৰনাৰায়ণৰ নাম কেনেদৰে উল্লেখ কৰা হৈছে সেইটো সুধিছে, আৰু সংস্কৃত শিলালিপিত নৰনাৰায়ণৰ নাম মল্লদেৱ বুলি আছে। আৰু নেক্সট কুৱেশ্যনটো আমি লৈছোঁ, হিন্দু উপাধি স্বৰ্গ নাৰায়ণ ধাৰণ কৰা প্ৰথম আহোম যি সম্ৰাট আছিল, সেই সম্ৰাটজনৰ নাম সুধিছে, আৰু সেই সম্ৰাটজনৰ নাম হৈছে চুহুংমুং। চুহুংমুঙে কি কৰিছিল? প্ৰথমতে হিন্দু উপাধি স্বৰ্গ নাৰায়ণ ধাৰণ কৰা প্ৰথম আহোম সম্ৰাট। নেক্সট কুৱেশ্যন, 1857 চনত অসমত ব্ৰিটিছৰ বিৰুদ্ধে হোৱা বিখ্যাত বিদ্ৰোহৰ নেতৃত্ব কোনে দিছিল? আৰু তেওঁ দিছিল মণিৰাম দেৱান আৰু পিয়লি বৰুৱা। মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন, ৰিপিটেড কুৱেশ্যন, এইবিলাক কুৱেশ্যন আমাৰ আসাম গভৰ্ণমেণ্ট এক্সামত প্ৰতিবাৰে আহি থকা কুৱেশ্যন। নেক্সট কুৱেশ্যন, যে কামৰূপৰ বিক্ৰমাদিত্য নামেৰে কোন পৰিচিত, আৰু তেওঁ আছিল নৰনাৰায়ণ। মনত থাকিব, নগাঁও জিলাৰ ফুলগুৰি অঞ্চলৰ ফুলগুৰি বিদ্ৰোহ বছৰটো কোনটো বছৰত সংঘটিত হৈছিল, আৰু সেই বছৰটো হৈছে 1861 চনত নগাঁও যি ফুলগুৰি অঞ্চলৰ বিদ্ৰোহ আছিল, সেই বিদ্ৰোহটো হৈছিল 1861 চনত। নেক্সট কুৱেশ্যন, যে আহোম ৰজা শিৱসিংহই তেওঁৰ প্ৰধান ৰাণীক বৰৰজা ঘোষণা কৰিছিল, আৰু তাই কোন আছিল সেইটো সুধিছে, যে আহোম ৰজা শিৱসিংহই যে তেওঁৰ প্ৰধান ৰাণী আছিল, সেই ৰাণীক বৰৰজা ঘোষণা কৰিছে, আৰু তেওঁৰ নামটো সুধিছে কি, আৰু তেওঁৰ নামটো হৈছে ফুলেশ্বৰী। মনত ৰাখিব, শদিয়া খোৱা গোহাঁই এজন আছিল, শদিয়া খোৱা গোহাঁইজন যি আমাৰ পদ এটা আছিল নহয় আহোমৰ, সেই পদটো আচলতে কি পদ আছিল সেইটো সুধিছে শদিয়া খোৱা গোহাঁই, আৰু তেওঁ আছিল সীমান্ত বিষয়া। আৰু আমাৰ নিয়োগ সহায়িকাখন ল'ব পাৰিব, আমাৰ ডিচক্ৰিপশ্যনত লিংক আছে, মোষ্ট কমনটোত ইবুক হয়, বেছি দেৰি নকৰি আজি সেই নিয়োগ সহায়িকাখন যোগাযোগ কৰি ল'ব পাৰে। তো আজিলৈ ইমানে, ধন্যবাদ। নেক্সট এটা পাৰ্টৰ আসাম হিষ্টৰী ছেকেণ্ড পাৰ্টলৈ অপেক্ষা কৰিব। ধন্যবাদ।